আজমলৰ দৰে মুছলিম সংখ্যালঘুৰ ত্ৰাণকৰ্তাৰ ভূমিকা লোৱা নেতায়ো বিদেশত গৈ অসমীয়াৰ স্বাভিমান গামোচাত ডিঙিত লৈ ফুৰে। তেনে সময়তে নিজকে মিয়া জনগোষ্ঠীৰ ৰক্ষক বুলি ভবা আন এজন নেতা বাটপুৰৰ বিধায়ক শ্বেৰমান আলীয়ে লুঙি পিন্ধিয়ে ঘূৰিলে লণ্ডনৰ অলিয়ে গুলিয়ে। লুঙি পিন্ধিয়ে লণ্ডনত শ্ৰদ্ধা জনালে গান্ধীজীৰ প্ৰতিমূৰ্তিত। শংকৰদেৱ কলাক্ষেত্ৰত মিয়া মিউজিয়ামৰ পোষকতা কৰিছিল এইগৰাকী বিধায়ক শ্বেৰমান আলীয়ে। ৰাইজৰ ৰোষত পৰাৰ পিছতেই নেগুৰ পেলাই সেৱমনা বিধায়ক শ্বেৰমান আলীৰ এতিয়া যেন পুনৰ পুৰণি বেমাৰে উগ দিছে। কথাই কথাই মিয়া জনগোষ্ঠীৰ প্ৰতি দৰদ দেখুৱাব বিচৰা চতুৰ বিধায়ক শ্বেৰমান আলীয়ে হেনো লুঙি পিন্ধি প্ৰতীকী প্ৰতিবাদ কৰিছিল লণ্ডনত। এতিয়া আহিলে লুঙি পিন্ধাৰ কথাটো চাওক, এইটো এটা আচল কথাটো যদি মই কওঁ অলপ প্ৰতীকী অৰ্থত প্ৰতিবাদো হয়। মই স্বাচ্ছন্দ্য ফিল কৰোঁ বা মোৰ লজ্জা নিবাৰণ হয় তাতো কৈও এটা মোৰ অন্তৰ্নিহিত উদ্দেশ্য আপোনালোকক জনাওঁ, সেইটো হ'ল প্ৰতীকী প্ৰতিবাদ। প্ৰতিবাদ কাৰণেই যে যোৱা সময়ছোৱাত মই দেখি আহিছোঁ লুঙি পিন্ধিলেই তেওঁলোকক বাংলাদেশী বুলি কিছু মানুহে কিছু সংগঠনে তুচ্ছ তাচ্ছিল্য কৰা, গতিকে এইটোৰ অৱসান ঘটিব লাগে। লুঙি পিন্ধা মানুহ দেখিলে নাক কুচোৱা, তেওঁলোকক ঘৃণা কৰা, বাংলাদেশী কোৱা, এই পৰিৱেশটোৰ অৱসান ঘটাব লাগে। সেইকাৰণে মই অলপ প্ৰতীকী অৰ্থটো এইটো ব্যৱহাৰ কৰি আহিছোঁ। শেহতীয়াভাৱে মিয়া জনগোষ্ঠীৰ সমৰ্থনত কথা ক'বলৈ গৈ শ্বহীদক অপমান কৰি ৰঙা ঘৰৰো আলহী হৈছিল বিধায়ক শ্বেৰমান আলী। কিন্তু ইমানৰ পিছতো স্বভাৱ সলনি হোৱা নাই মিয়া মিউজিয়ামৰ পোষকতা কৰা শ্বেৰমান আলীৰ। শ্বেৰমানে পূৰ্বৰ দৰে ক'লে মিয়া অসমীয়াৰ অবিচ্ছেদ্য অংগ। সকলো সুতিকে লৈ অসমীয়া এটা বৃহত্তৰ সুতি হ'ব লাগিব। এনেকৈ আমি বড়ো, ৰাভা, কোচ, ৰাজবংশী সকলোকে লৈ পেলাই অসমীয়া, তেনেকৈ মিয়া জনগোষ্ঠীটিও এটা অসমীয়া বৃহত্তৰ জাতিৰ অবিচ্ছেদ্য অংগ হয়। সদ্যহতে কংগ্ৰেছৰ পৰা নিলম্বিত হৈ থকা বিধায়ক শ্বেৰমান আলীয়ে 2024ত মন মেলিছে লোকসভালৈ। VIDFৰ পৰা প্ৰাৰ্থিত্ব লৈ বৰপেটা লোকসভা সমষ্টিৰ পৰা নিৰ্বাচিত হৈ দিল্লীলৈ যোৱাৰ বাবে প্ৰস্তুতি চলাইছে বাগবৰৰ বিধায়কগৰাকীয়ে। মিয়া জনগোষ্ঠীৰ সমৰ্থন লাভৰ বাবে যে শ্বেৰমানৰ এইখন নতুন নাটক, সেই কথা বুজাজনে ভালকৈ বুজিছে। ভিডিঅ' জাৰ্ণেলিষ্ট পিণ্টুৰ সহযোগত হিমাংশু চহৰীয়া, ৰিপৰ্ট, অসম লাইভ 24।